যা তা ঠোলা খুঁজা ভাইক যেটু লিখা আছে সেইটুকুনে খন্দাব পাৰে। মোৰ নিজৰে প্ৰশ্ন হয়, মই কাৰ নিজৰ কাৰ লোকৰ? মোৰ কি আচল ৰূপৰ কথা কৈছা তুমি? কিহৰ ৰূপ? আপোনাৰ চন্দ্ৰমোহন চলিহা নামৰ মানুহজনৰ ভিতৰত যে চি এম চি নামৰ আৰু এজন মানুহ আছে সেই ৰূপটোৰ কথা কৈছো। নেদেখা নদীৰ ঘাট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু নিশা 10:30।